ধৰিত্ৰীৰ বুকুলৈ শৰতৰ আগমন ঘটিছে। চৌদিশে ফুলিছে কহুৱা ফুল, আৰু এই কহুৱাৰ ফুলৰ আগমনে আচলতে শৰতৰ আগমন কঢ়িয়াই আনিছে। মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড় কাষৰীয়া এই ধনশিৰি নৈ পাৰৰ কহুৱাৰ জাৰণিৰ ওচৰত। মোৰ সৈতে উপস্থিত আছে গোলাঘাট জিলা সাহিত্য সভাৰ বিষয়ববীয়া। আমি তেখেতৰ পৰা এই শৰতৰ যি কহুৱা ফুলাৰ বতৰ, এই কহুৱা ফুলাৰ বতৰৰ ওপৰত তেখেতৰ আচলতে অনুভৱ কেনেকুৱা, আমি এই কিছু কথা আমি তেওঁৰ সৈতে পাতিবলৈ চেষ্টা কৰিম। বাইদেউ আপোনাৰ নামটো কওক। নমস্কাৰ, মোৰ নাম কল্পনা হাতীবৰুৱা। কি ক'ব আপুনি? এতিয়া আহিন মাহৰ সোমোৱাৰ লগে লগে কহুৱা নদীৰ তীৰত কহুৱা ফুল ফুলিবলৈ আৰম্ভ কৰে, মানুহবোৰৰ মনবিলাকো উতনুৱা হৈ যায় কহুৱা ফুলাৰ দৰেই। কহুৱাৰ ওপৰত মই এটা মোৰ অনুভৱ ক'ব বিচাৰোঁ। শৰৎ প্ৰকৃতিৰ বুকুলৈ নামি আহে, প্ৰকৃতিৰ স্ৰষ্টাৰ চামলিমাৰ ওপৰ মাধুৰ্যলৈ। সেউজৰ সুকোমল বুল সানি প্ৰকৃতি চামলিমা হয়, মৃদু মন্দ মলয়াৰ বা ছাতিৰ লহৰে লহৰে সেউজী বুকুত নৃত্যৰ মূৰ্চনা উঠে। ৰিপ ৰিপ শীতল মলয়াৰ বাহ লাগি ততিনীৰ পাৰে পাৰে সুকোমল কহুৱা ফুলবোৰে শালি জালি যেন বিভু বন্দনাৰ আৰতি আৰম্ভ কৰে। এয়াই শৰৎ, যাৰ ৰূপৰ বৰ্ণনা নাই, শৰৎ সঁচাকৈয়ে অনুপম। হয়, ধন্যবাদ। আমাৰ সৈতে আৰু এগৰাকী ব্যক্তি আছে, তেওঁ হৈছে দৈগুং শাখা সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক মনোজ বৰা। গতিকে আমি তেখেতৰ পৰাও এই কহুৱাৰ ওপৰত যি অনুভৱ, শৰতত যি কহুৱাৰ অনুভৱ, তেখেতৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। কওক। হয়, আহিন মানে যিটো আমাৰ শৰতৰ অনুভৱ, কহুৱা ফুলাৰ অনুভৱ। কহুৱা ফুলিলে আমি গম পাওঁ যে আমাৰ ধৰিত্ৰীৰ বুকুলৈ শাৰদীয়া আই আহিলে, আৰু তাৰ লগে লগে আমাৰ যিটো পূজা পূজা লগা মনটো আমাৰ গাত ভাহি উঠে, পূজা পূজা লাগে। আৰু এই শাৰদী যিটো শৰৎকাল, এই শৰৎকাল সম্পৰ্কে আমাৰ যি ৰাসক্ৰিয়া কৃষ্ণই কৰিছিলে, সেই ৰাসক্ৰিয়াটো তেওঁ শৰৎকালতে কৰিছিলে। তেতিয়া তেওঁ আমাৰ যিটো আমাৰ গীত, ৰাসৰ গীত, তাত গোৱা হয় যে শৰৎকালৰ ৰাতি অতি বিতুপন, ৰাসক্ৰিয়া কৰিতে কৃষ্ণৰ হৈলামন, এনেদৰে গীত গোৱা হয় যিটো শৰতৰ অনুভৱ। আৰু তাৰপিছতে আপোনাৰ যি আমাৰ যি নৰকাসুৰবধ, নৰকাসুৰবধ নাটকখনতো নাট্যকাৰে তাত এটা শৰতৰ অনুভৱ ব্যক্ত কৰিছিলে যে সেইটো খুব সুন্দৰ সুন্দৰ আছিলে আছিলে মই পাহৰিছোঁ এতিয়া, তথাপিতো মই সেই শৰতৰ ওপৰত এটি মোৰ নিজৰ অনুভৱ আছে, অনুভৱটো মই আপোনালোকৰ আগত ব্যাখ্যা কৰিব বিচাৰিছোঁ। শাৰদী সপোন, দুষ্ট কুঁৱলী নষ্ট টোপালটোৱে সপোনটো ভাঙিলে। এতিয়া বাট ভেটিয়ে আমনি কৰা কুঁৱলীৰো বৰ ডাঙৰ ডাঙৰ শব্দ। দুকমোকালি স্নিগ্ধ শেৱালি পাহি চুই শিহৰণত কঁপি উঠিল শৰীৰ। ভবাই নাছিলোঁ মোৰ ভঙা জুপুৰিলৈ উঠিলে যে ৰাণী শাৰদী আহিব পাৰে, কিন্তু তাই অহাৰ উমান পালেই দূৰো দূৰ কঁপে মোৰ উদাস বুকুখন। আই শেৱালি, তইনো বাৰু নিশা ফুলিহে ভাল পাৱনে? তইতো জানই এতিয়া সময় দুঃসময়, শৰৎ ঔ শৰৎ, তই সঁচাকৈ আহিছনে এইবাৰ? যোৱা বছৰ দিয়া প্ৰতিশ্ৰুতিবোৰ পাহৰিলি নেকি? কিয়, তই যে কৈছিলি বগা হৈ ফুলিম, বেলুন হৈ উৰিম, নৱৰাত্ৰি পূজা পাতিম, ক'ত হেৰাল তোৰ সপোনবোৰ? চাচোন পাখি ভাঙি গ'ল, আইলৈ আগবঢ়োৱা ৰাজহংসটোৰ আইৰ শৰীৰটো ধূসৰ হৈ পৰিল, বগা বগা ধূলিবোৰ লাগি। আই শাৰদী, এইবাৰ কিন্তু ভুলতো নাপাহৰিবি মৰিশালীৰ মাজৰ শান্তিৰ কহুৱাজোপা ৰুবলৈ। এনেদৰে আমি শৰতৰ যি অনুভৱ প্ৰকাশ কৰোঁ, আৰু লগতে আমাৰ যি পূজাৰ অনুভৱ, এই কহুৱা ফুলাৰ লগে লগে আমাৰ পূজাৰ অনুভৱটো আমাৰ মনলৈ আহি পৰে। ধন্যবাদ। আচলতে এনেদৰে এই ধৰিত্ৰীৰ বুকুলৈ শৰতৰ আগমনৰ হোৱাৰ লগে লগে কহুৱাৰ ফুলে, আৰু কহুৱাৰ ফুলাৰ লগে লগে শৰতৰ যি অনুভৱ, শৰতৰ আমি যিটো দুৰ্গা, শাৰদীয় দুৰ্গা পূজাৰ যি অনুভৱ, সেই শাৰদীয় দুৰ্গা পূজা অনুভৱ কৰোঁ। আৰু এই শৰতৰ আগমনে ৰাজ্যত চৌদিশে মুখৰিত গৈছে, এক উৎসৱ মুখৰ পৰিৱেশৰ সৃষ্টি কৰে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।